Rong, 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 Sang, Hang, Sang, Samadita, Bhagavati, Gitala, Tang, Pranam. বাহিৰৰ পৰা এটা মানুহ আহিছিলে আমাৰ ইয়াত চিতলাবাৰীত মানে পূজা কৰিব, তো আমাৰ লগত যোগাযোগ কৰিলে, কৰাৰ পাছত আমি ক'লোঁ ঠিক আছে আপোনাক আমি সহায় কৰি দিম, কমিটিৰ ল'ৰাৰ লগত আমি মিলাই দিলোঁ, কথা বাৰ্তা হ'ল, কৰিলে ক'লে যে ডাঙৰকৈ কৰিম, খিচুৰি প্ৰসাদ কৰিম, চব কিবা কিবি পেণ্ডেল বনাব লাগে, চবেই কৰিলোঁ, হে কণ্টেক্ট কণ্টেক্ট হৈ গ'ল। লাষ্টত সি ক'লে যে আমাৰ 108টা ঘৰত নিমন্ত্ৰণ কৰিব লাগে, ভিক্ষা বিচাৰিব লাগিব, তো আমি এই মণি দুজন গৈ 108টা ঘৰত তাক মানে ভিক্ষা হেৰি কৰি দিলোঁ। কৰাৰ পাছত বৃহস্পতিবাৰ সি খিচুৰিৰ কাৰণে চাউল দালি এসব লৈ আনিব কৈছে, বাছ আৰু অহা নাই, শুকুৰবাৰ অহা নাই, বাছ আজিও নাই। জাগুন মিৰি বস্তি সমীৰ দত্ত 10,000 টকা তো মানে প্লট এটা, এই যে সি আমাক কৰিছে, হে নেক্সট কোনো মন্দিৰত যায় তেনেকুৱা কৰিব নোৱাৰে, সেইটোৱেই আমি বিচাৰিছোঁ। ঘৰৰ পৰা কিবা ডনেশ্যন চনেশ্যন উঠালে, ডনেশ্যন উঠাৰ পাছত সি ক'লে যে আমি পূজাটো পাতি দিম, তোমালোকে এৰেঞ্জমেণ্ট কৰি দিয়া, তো আমি পেণ্ডেল পাতি মাটিখিনি পেণ্ডেল উঠাই দিলোঁ, খোৱা চোৱা চব ব্যৱস্থা কৰি দিলোঁ। ইটো আমাক কৈছিলে ন যে আমাক পইচাটো দি যাবহি, সিটো পইচা দিয়া নাই, কালি সন্ধ্যালৈকে আমাৰ তো গোটেই বস্তি মানুহ ধৰিলে, আমাক কমিটি ধৰি আছে, তো যোন যোন দোকানৰ পৰা আমি মালকেইটা আনিছিলোঁ ইহঁতে আমাৰ পৰা পইচা বিচাৰিছে, তো আমি ক'ৰ পৰা দিম, তো এতিয়া আৰু তো মানুহটোক আমি বিচাৰিব গৈছিলোঁ, তো মানুহটো নাই, মানুহটো নাই মানে এতিয়া আমি যিমান কমিটিৰ মানুহ আছোঁ চব মিলি আমি পূজাটো পাতি দিছোঁ, তো এইটো মানে আশা কৰিছোঁ মানে যে আপোনালোকে ইমানটো হেল্প কৰি দিব যে এনেকুৱা আৰু নেক্সট টাইম হ'ব নালাগে, বহুত জেগা এনেকুৱা মন্দিৰ আছে যেনেকৈ কমিটিক যেনেকৈ ঠগি কিনি খাব নালাগে, আজি আমি পূজাটো যদি নেপাতিছিলোঁ তেনেহ'লে তো বস্তি মানুহ আমাক ধৰিব খুজিছিলে, মিৰিগাঁও কৈছিলে, তো আমি কালি গৈছিলোঁ, তো ইহঁতি নাই মিৰিগাঁৱত, এইটো নামত কোনো মানুহেই নাই, সমীৰ দাস নামৰ কোনো মানুহেই নাই, সমীৰ দত্ত নামৰ কোনো মানুহেই নাই তাত, 10,000-11,000। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।